মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ষষ্ঠ শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ পাঠ নম্বৰ 12 প্ৰাচীন নগৰীয়া সভ্যতা নামৰ পাঠটিলৈ আহিছোঁ। আৰু এই পাঠটিলৈ যোৱাৰ আগতে আমি যিহেতু সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ আমি আলোচনা কৰিম, সেইবাবে আমি ইতিহাস নুগে এই বিষয়ে অলপ জানিব লাগিব। সাধাৰণতে দেখা যায় যে ইতিহাস আৰু বুৰঞ্জী দুয়োটা শব্দ প্ৰায় একে অৰ্থতে ব্যৱহাৰ কৰায়। আচলতে এই দুটাৰ মাজত অকণমান পাৰ্থক্য আছে। এই পাৰ্থক্যটো হ'ল যে বুৰঞ্জী আহোম স্বৰ্গদেউ চুকাফাৰ দিনৰ পৰা লিখা হৈছিলে, আৰু বুৰঞ্জীত কি হয়, ঘটনাবিলাকৰ চন তাৰিখ আদি একাধিক্ৰমে লিখা থাকে। আৰু আনহাতে সমাৰ্থকভাৱে ইতিহাস শব্দটো আমি ব্যৱহাৰ কৰোঁ। আৰু ইতিহাসে কি কি কৰে, এই বুৰঞ্জীৰ ঘটনাবিলাকৰ ক'ত হৈছিল, কিয় হৈছিল, কেনেকৈ হৈছিল, তাৰ ফলাফল কি, এই বিষয়ে আলোচনা কৰে। অৰ্থাৎ ইতিহাসে বুৰঞ্জীৰ ঘটনাবিলাকৰ কাৰণ আৰু ফলাফলৰ বিষয়ে আলোচনা কৰে। এতিয়া আমি আহিছোঁ মূল পাঠলৈ, প্ৰাচীন নগৰীয়া সভ্যতা। ইতিহাসবিদসকলে অনুমান কৰা অনুসৰি প্ৰায় 4,500 বছৰ আগতেই নগৰীয়া সভ্যতাৰ আৰম্ভণি ঘটিছিল। আৰু এইখিনিতে আমি মন কৰিব লাগিব যে পৃথিৱীৰ প্ৰায়বোৰ প্ৰাচীন সভ্যতাই নদীৰ পাৰত গঢ় লৈ উঠিছিল। আৰু আমি যদি উদাহৰণস্বৰূপে চাওঁ, সিন্ধু নদীৰ পাৰত হিন্দু সভ্যতা, নীল নদীৰ পাৰত মিচৰীয় সভ্যতা, ইউফেটিছ আৰু ট্ৰাইগিছ নদীৰ পাৰত বেবিলনীয় সভ্যতা, হুৱাংহু আৰু য়াংচিকিয়াং নদীৰ পাৰত চীনা সভ্যতা ইত্যাদি। আৰু এই প্ৰতিটো প্ৰাচীন সভ্যতা যে নদীৰ পাৰত গঢ় লৈ উঠিছিল, ইয়াৰ কাৰণনো কি? আৰু কাৰণ হিচাপে আমি দেখোঁ যে নদীৰ পাৰৰ মাটি সাৰুৱা হয়, আৰু এই নদীৰ পাৰত প্ৰচুৰ পৰিমাণে ঘাঁহ বন গজে, সেয়েহে তাত জীৱ জন্তু অৰ্থাৎ পশুপালনৰ বাবে সুবিধা হয়। আৰু নদীবোৰত কি হয়, তাৰ পৰাই খেতিপথাৰলৈ পানী যোগানৰ ব্যৱস্থা কৰিব পাৰি আৰু যাতায়াতৰ বাবে বৰ সুবিধা হয়। আৰু সেই নদীবোৰৰ দ্বাৰাই কি হয়, এখন ঠাইৰ পৰা আন এখন ঠাইলৈ বেহা বেপাৰ কৰাটো আমাৰ সুবিধা হয়। আৰু এনেদৰে গঢ়ি উঠা প্ৰতিটো সভ্যতাৰে কিছুমান নিজা নিজা বৈশিষ্ট্য আছিল, তেওঁলোকৰ নিজা সমাজ ব্যৱস্থা, বেপাৰ বাণিজ্য, ধৰ্মীয় বিশ্বাস আদি আছিল। আৰু ইমানবিলাক বিচিত্ৰতা থকাৰ মাজতো সেই সময়ৰ সভ্যতাসমূহৰ মাজত কিছুমান উমৈহতীয়া বৈশিষ্ট্য থকাৰ প্ৰমাণ পোৱা যায়। আৰু সেইসমূহৰ ভিতৰত আমি উল্লেখ কৰিব পাৰোঁ যে তেওঁলোকে নিজৰ নিজৰ মাজত বেহা বেপাৰ বাণিজ্য, যোগাযোগ আদি ৰক্ষা কৰিছিলে, অৰ্থাৎ এখন ঠাইৰ পৰা আন এখন ঠাইলৈ সামগ্ৰীৰ আমদানি ৰপ্তানি কৰিছিলে। আমি এতিয়া আমাৰ দেশৰ প্ৰাচীন সভ্যতাৰ বিষয়ে কিছু কথা জানো আহা। হিন্দু সভ্যতাৰ উপত্যকা হিন্দু নদীক কেন্দ্ৰ কৰি যি সভ্যতা গঢ়ি উঠিছিলে, ইয়াক হৰপ্পা সংস্কৃতি বুলিও কোৱা হয়। আৰু ইয়াৰ কাৰণ হিচাপে কোৱা হৈছে যে 1921 চনত পুনতে হৰপ্পাতে প্ৰত্নতত্ত্ববিদসকলে এই ভগ্নাৱশেষৰ চহৰ, পুৰণি যি নগৰ প্ৰাচীন সভ্যতাৰ নগৰ আছিলে, 1921 চনত হৰপ্পাতেই প্ৰথম উদ্ধাৰ হৈছিলে। আৰু সেয়েহে সেই সমগ্ৰ সিন্ধু নদী উপত্যকাক কেন্দ্ৰ কৰি যিখিনি ভগ্নাৱশেষ উদ্ধাৰ হৈছে, প্ৰাচীন নগৰ উদ্ধাৰ হৈছে, তাক হৰপ্পা সংস্কৃতি বুলিও কোৱা হয়। আৰু আমি যদি এই বৃহৎ হিন্ধু নদীৰ সভ্যতা, হৰপ্পা আৰু মহেঞ্জোদাৰো এই এলেকাটোনো কিমান ডাঙৰ আছিল সেই হিচাপে যদি আমি চাব যাওঁ, উত্তৰ দিশৰ পৰা দক্ষিণলৈ প্ৰায় 1,150 কিলোমিটাৰ আৰু পূবৰ পৰা প্ৰায় পশ্চিমলৈ 1,600 কিলোমিটাৰ, অৰ্থাৎ হৰপ্পা আৰু মহেঞ্জোদাৰো চহৰৰ ভগ্নাৱশেষ সিন্ধু নদীৰ উপত্যকাৰ জম্বু চহৰৰ পৰা নৰ্মদা নদীৰ মুখলৈ আৰু পশ্চিমে বেলুচিস্তানৰ পৰা মিৰাটলৈ বিস্তৃত আছিল। এই সমগ্ৰ ভূখণ্ডত মুঠতে 2,008টা এলেকাত সভ্যতাৰ স্মৃতিচিহ্ন আছে বুলি অনুমান কৰিছে প্ৰত্নতত্ত্ববিদসকলে। আৰু সেইসমূহৰ ভিতৰত এতিয়ালৈকে সৰু ডাঙৰ মেলি প্ৰায় 1,022টা
স্থানতে খনন কাৰ্য সম্পূৰ্ণ হৈছে। আৰু এই খনন কাৰ্য সম্পূৰ্ণ হোৱা ক্ষেত্ৰসমূহৰ ভিতৰত 406টা আছে পাকিস্তানৰ ভিতৰত আৰু বাকী 616টা আছে আমাৰ ভাৰতবৰ্ষৰ ভিতৰত। নগৰীয়া সভ্যতাৰ অৱশিষ্ট উদ্ধাৰ কৰা প্ৰধান নগৰ বা কেন্দ্ৰ হ'ল মুঠতে 8টা। মহেঞ্জোদাৰো, চানহোদাৰো, হৰপ্পা বৰ্তমান পাকিস্তানত, কালিবান গান উত্তৰ ৰাজস্থানত, লোথাল গুজৰাটত, ধোলাভিৰা গুজৰাটত, বানাৱালি হাৰিয়ানা আৰু ৰাক্ষীগাড়ী হ'ল হাৰিয়ানাত। এতিয়া আমি জানিম এই ভাৰতীয় যি প্ৰাচীন সভ্যতা তেওঁলোকৰ নগৰ পৰিকল্পনা অৰ্থাৎ তেওঁলোকে যি সভ্যতা সংস্কৃতি গঢ়ি তুলিছিলে সেই বিশেষ এলেকাৰ গৃহ নিৰ্মাণ প্ৰক্ৰিয়া ৰাস্তা সম্পৰ্কে আমি অকণমান জানিম। আৰু এইখিনিকে কোৱা হৈছে নগৰ পৰিকল্পনা। আমি চাম যে হৰপ্পা আৰু মহেঞ্জোদাৰো বিশেষকৈ এই দুখনেই বৃহৎ নগৰ আছিলে। তাত দেখিছোঁ যে মহেঞ্জোদাৰোৰ অট্টালিকাসমূহৰ আধুনিক যুগৰ অট্টালিকাবোৰৰ লগত বহু পৰিমাণে মিল আছে। আৰু ইয়াৰ পৰা আমি অনুমান কৰিব পাৰিম যে মহেঞ্জোদাৰো নগৰখন সুচিন্তিত পৰিকল্পনাৰ সহায়ত হয়তো নিৰ্মাণ কৰা হৈছিল যেন আমাৰ ধাৰণা হয়। তাত নগৰ ৰাজালীবোৰ আহল বহল আছিল। পোন আৰু বহল আলিবাটবিলাক সমান্তৰালভাৱে নগৰৰ এমূৰৰ পৰা আনমূৰলৈ বিস্তৃত হৈ আছিল। এই আলিবাটবিলাক লম্বভাৱে কটাকটি কৰি নগৰখনক কেইবাটাও সমান ভাগত ভাগ কৰিছিল। ৰাস্তাৰ চুকবোৰ আছিল ঠেনুভৰীয়া, যাতে বস্তু কঢ়িয়াই নিয়া গধুৰ যান বাহন সহজতে চলাচল কৰিব পাৰে। আৰু ডাঙৰ যিবিলাক অট্টালিকা আছিল সেই অট্টালিকাবিলাকে ৰাজালীৰ শোভাবৰ্ধন কৰিছিল, অৰ্থাৎ বৃহৎ বৃহৎ ৰাস্তাবিলাকৰ কাষতে ডাঙৰ ডাঙৰ অট্টালিকাবিলাক নিৰ্মাণ কৰিছিল। আৰু সেই সময়ত নিৰ্মিত অট্টালিকা বা ঘৰগৃহবিলাক কি হৈছিলে, ইটা আৰু বোকা মাটিৰ সৈতে নিৰ্মাণ কৰা হৈছিল। আৰু এই ভগ্নাৱশেষবোৰৰ মাজত কিছুমান এমহলীয়া আৰু কিছুমান দুমহলীয়া ঘৰো পোৱা হৈছে। আৰু এইখিনিতে মন কৰিব লাগিব যে সেই সময়ত প্ৰত্যেক ঘৰতে একোটাকৈ কুঁৱা আৰু স্নানাগাৰ অৰ্থাৎ গা ধোৱা ঘৰৰ ব্যৱস্থা আছিল আৰু পানী ওলাই যোৱাৰ বাবে সুব্যৱস্থা আছিল। এই নলাবোৰৰ পানী ৰাজালীৰ ডাঙৰ নলাবোৰেদি গৈ নৰ্দমাত পৰিছিল। নলাবোৰত ঢাকনিৰ ব্যৱস্থাও আছিল আৰু প্ৰতি ঘৰতে একোখনকৈ ডাঙৰ চোতাল আছিল। এতিয়ালৈকে আৱিষ্কৃত হোৱা ভগ্নাৱশেষবোৰলৈ চাই হিন্দু সভ্যতাৰ এই ঘৰবিলাকক তিনিটা ভাগত ভাগ কৰিব পাৰি। 1 নম্বৰ সাধাৰণ মানুহৰ ঘৰ, 2 নম্বৰ ডাঙৰ অট্টালিকা আৰু 3 নম্বৰ গা ধোৱা ঘৰ। মহেঞ্জোদাৰোত আৱিষ্কৃত হোৱা ভগ্নাৱশেষবিলাকৰ ভিতৰত আটাইতকৈ উল্লেখযোগ্য নিদৰ্শন হৈছে ৰাজহুৱা স্নানাগাৰটো, অৰ্থাৎ ৰাজহুৱাভাৱে যিটো গা ধোৱা ঘৰ বা স্নানাগাৰ, এইটো এটা বিশেষ উল্লেখযোগ্য আৱিষ্কাৰ মহেঞ্জোদাৰো নগৰৰ। আৰু ই আছিল চতুৰ্ভুজ আকৃতিৰ আৰু ইয়াৰ মাজতে 11.88x7.01 মিটাৰ জোখৰ এটা জলভাণ্ডাৰ আছিল, অৰ্থাৎ পানী সংৰক্ষণ কৰিবৰ কাৰণে এটা জলভাণ্ডাৰ আছিল। আৰু ইয়াৰ গভীৰতা এটা দ আছিল 2.43 মিটাৰ। আৰু এই জলভাণ্ডাৰৰ পানী লেতেৰা হ'লে তাক উলিয়াই নতুনকৈ পূৰাবলৈ ওচৰতে কুঁৱা আছিল। আৰু জলভাণ্ডাৰলৈ নামি যাবৰ বাবে কি কৰিছিলে, তেওঁলোকে খটখটিৰ ব্যৱস্থা ৰাখিছিলে আৰু সেই জলভাণ্ডাৰৰ কাষতে কাপোৰ সলাবৰ বাবে কোঠালিও নিৰ্মাণ কৰিছিল। এতিয়া মহেঞ্জোদাৰো আৰু হৰপ্পা এই দুয়োখন নগৰতে থকা ঘৰ স্নানাগাৰ আদিৰ উপৰিও কেইটামান ডাঙৰ ভঁৰাল আৰু ঘৰৰ ভগ্নাৱশেষো পোৱা গৈছে। ওচৰৰ গাঁওবোৰৰ পৰা সংগ্ৰহ কৰা শস্যবোৰ সম্ভৱতঃ এই ভঁৰালবোৰত জমা কৰি ৰখাৰ ব্যৱস্থা আছিলে। ইয়াৰ পিছত আমি ধৰ্মীয় ব্যৱস্থা, কৃষি ব্যৱস্থাৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।